যদি আপুনি যিকোনো চৰকাৰী বা ব্যক্তিগত চাকৰিৰ বাবে প্ৰস্তুতি চলাইছে তেন্তে আপুনি আপোনাৰ বিষয়সমূহৰ লগত সাধাৰণ জ্ঞান আৰু সাম্প্ৰতিক পৰিস্থিতিৰ বিষয়েও জানিব লাগিব লগতে সাধাৰণ জ্ঞানৰ জৰিয়তে জ্ঞান বৃদ্ধি কৰিব পাৰিব ই মানুহক স্মার্ট কৰাৰ লগতে জ্ঞানৰ পৰিসৰ বৃদ্ধি কৰে কিছুমান অজ্ঞাত প্ৰশ্নৰ উত্তৰ এই প্ৰতিবেদনত অনা হৈছে প্ৰথম প্ৰশ্ন পশ্চিমবংগত কেনে ধৰণৰ জলবায়ু পৰ্যবেক্ষণ কৰিব পাৰি ইয়াৰ উত্তৰ গ্ৰীষ্মকালীন বাৰিষা দ্বিতীয় প্ৰশ্ন ভাৰতৰ কোনখন ৰাজ্যৰ মানৱ বিকাশৰ সূচকাংক সৰ্বাধিক আৰু সৰ্বনিম্ন ইয়াৰ উত্তৰ মানৱ উন্নয়ন সূচকাংকৰ মূল্য কেৰালা ৰাজ্যত সৰ্বাধিক আৰু বিহাৰ ৰাজ্যত সৰ্বনিম্ন তৃতীয় প্ৰশ্ন চৌহান বংশৰ প্ৰতিষ্ঠাপক কোন আছিল ইয়াৰ উত্তৰ হৈছে বসুদাদেৱ চৌহান আৰু এই বংশৰ শেষ ৰজা আছিল পৃথ্বীৰাজ চৌহান চতুৰ্থ প্ৰশ্ন ভাৰতীয় নাগৰিকৰ মৌলিক কৰ্তব্যৰ সংখ্যা কিমান ইয়াৰ উত্তৰ হৈছে এঘাৰ পঞ্চম প্ৰশ্ন ভাৰতে কোন বছৰত প্ৰথম এণ্টাৰ্কটিক অভিযান আৰম্ভ কৰিছিল ইয়াৰ উত্তৰ হৈছে ঊনৈছশ একাশী চনত ভাৰতে এণ্টাৰ্কটিকালৈ প্ৰথম অভিযান আৰম্ভ কৰিছিল য'ত ভাৰতত তিনিটা পৰীক্ষাগাৰ আছে মৈত্ৰী দক্ষিণ গংগোত্ৰী আৰু ভাৰতী ষষ্ঠ প্ৰশ্ন সাত্তাৰ মনবন্তৰৰ সময়ত বংগৰ ৰাজ্যপাল কোন আছিল ইয়াৰ উত্তৰ হৈছে জন কাৰ্টিয়েৰ সপ্তম প্ৰশ্ন দক্ষিণ ভাৰতৰ দানা ভঁৰাল বুলি কাক কোৱা হয় ইয়াৰ উত্তৰ হৈছে থাঞ্জাউৰক কৰমদল উপকূলত অৱস্থিত দক্ষিণ ভাৰতৰ দানা ভঁৰাল বুলি কোৱা হয় অষ্টম প্ৰশ্ন সুষম খাদ্যত কিমান উপাদান থাকে জানেনে ইয়াৰ উত্তৰ হৈছে ছটা উপাদান আছে কাৰ্বহাইড্ৰেট প্ৰটিন চৰ্বি ভিটামিন খনিজ আৰু লৱণ নৱম প্ৰশ্ন ভাৰতৰ গ্ৰেণ্ড এণ্ডমেন বুলি কাক কোৱা হয় ইয়াৰ উত্তৰ হৈছে দাদাভাই নাওৰজী দশম প্ৰশ্ন বেচালয়টোক কিয় ৰেড লাইট এৰিয়া বুলি কোৱা হয় ইয়াৰ উত্তৰ হৈছে প্ৰথম বিশ্বযুদ্ধৰ সময়ত ইউৰোপৰ বহু বেচালয়ত প্ৰকৃততে নীলা পোহৰ ব্যৱহাৰ কৰা হৈছিল এই নীলা চিনটোৰ অৰ্থ হৈছে উচ্চপদস্থ লোকেহে তাত প্ৰৱেশ কৰিব পাৰে আৰু ৰঙা লাইটটো য'তেই জ্বলিছিল সকলোৱে যাব পাৰিছিল এইদৰে বেচালয়সমূহ ৰেড লাইট এৰিয়া নামেৰে জনাজাত হ'ল